দুইজনী শুনি আছে মোৰ কথা। ঐ মেয়া, ঐ ইমান ধুনীয়া ফুল ফুলি আছে। যেতিয়া টিউচন হয়, যেতিয়া স্কুল হয়, কিবা এটা নহয় কিবা এটা বেমাৰ উকাই থাকে ইয়াত। মানে সঁচাকে নিমিচাকে ইহে জানিব গৈ ভেজ পানী আর হাস হাসকে কোন আদমি ছোটা হে ভাই, ইয়ে আদমি ছোটা হে আর হাস হাসকে নেই নেই হাস হাসকে নেই ইসকা মুহ হি এসা হে হাসনে বালা। ক্যা বাত হে স্যার, ক্যা বাত হে স্যার, ক্যা গুন্ডা বনেগা রে তু বট্টা, ক্যা গুন্ডা বনেগা রে তু। যেতিয়া টিউচন হয়, যেতিয়া স্কুল হয়, কিবা এটা নহয় কিবা এটা বেমাৰ উকাই থাকে ইয়াত। মানে সঁচাকে নিমিচাকে ইহে জানিব গৈ ভেজ পানী মে। আৰু ইয়াৰ বৰ্তমান মই লৈছোঁ ভাত বনাবলৈ, আৰু কিনো কৰিম সেইকাৰণে ভিডিঅ' এটা কৰিছোঁ, আৰু ধুনুৰ লগত অকণমান ধেমালি কৰিলোঁ। ঐ বুৰবাক এনেকৈ কোনা, মাৰ খাবি তো একদম ভিতৰত ভিতৰত মাৰিলে যে একদম খুচি আছে যে বিষা যায়। এইটো টানাচোন, এইটো এনেকৈ সজোৱাই আছে এতিয়া। আপোনালোকে ভাবিছে কিজানি মইনো কেলৈ ভিডিঅ' বনাই আছোঁ, আৰু এনেই থকাটোতে যে ভিডিঅ'খিনি বনাই থাকোঁ বৰ আমনি লাগে, নহ'লে ইঘৰ সিঘৰ যোৱাও নহয়। আৰু ইয়াত দেখিছে আমাৰ বজাৰ বহিব এতিয়া অলপ দেৰিৰ পাছত, মই এই মানে মানে ভিডিঅ' কৰি থ'লোঁ আৰু এইখিনি দেখিছে নহয়, সেইখিনি মানে ভাবিছোঁ অলপ অলপ এয়া পিৰালি পালেং এইবিলাক মানে দাইলত দি খাবলৈ হয়, আৰু লগতে অকণমান মানে মচুৰ দাইলৰ লগত বৰ বনাই খাবলৈ ভাল হয়। আপোনালোকে খাই পাইছে নাই জনাবচোন বাৰু। তেনেকৈ মই ফুলৰ মাজে মাজে দি দিছোঁ আৰু। ইমান ধুনীয়া ফুল ফুলি আছে। আৰু আপোনালোকে নাই বুলি নাভাবিব দেই, মই আছোঁ সৰু সৰুকৈ কিন্তু ইমানখিনি কৰি থৈছোঁ। মই মানুহজনীও সৰু, তেনেকৈ মোৰ এই বস্তু বাহিনীও সৰু, তেনেকৈ ফল মূলো সৰু সৰু এই কৰোঁ, তথাপি কিন্তু হয়গৈ দেই, মানে নোহোৱা নহয়। তুমি ইমান সোনকালে উঠিলা, আৰু দুঘণ্টামান হোৱা হ'লে, দুই তিনি ঘণ্টামান হোৱা হ'লে কিজানি তুমি নুশুলে হ'ব ৰাতিটো, হৈ গ'লে তেনেকৈ। এতিয়া দুপৰীয়া এঘাৰটা হৈছে, এটা উঠিছেহে এতিয়া, সেইটো কাৰণে কৈছোঁ আমাৰ ধুনীয়াকৈ এইকেইদিন স্কুল বন্ধ হৈছে, একদম পূৰা ভাল পাইছে আৰু পূৰা শুইছে। ৰাতি দেৰি হয় হোৱাটো তাৰ, আৰু সেইকাৰণে ৰাতিপুৱা অকণমান দেৰি হয় উঠাটো। এইকেইদিন মনটো বেয়া যে সদায় যোৱাৰ পৰা, মানে সি যোৱাগৈতকৈ বেছি মানে মোৰ বেয়া লাগিছে, তাৰ কাৰণে জীয়াই থাকোঁতে একো এটা কৰিব নোৱাৰিলোঁ, সেইটো কাৰণে বেছি বেয়া লাগিছে, আফচোচ লাগি আছে। আৰু বৰ্তমানো কৰিম নোকি, এতিয়া কাপোৰখিনি মোৰ নিজৰ আছে, ধোৱাই নাই, মোৰ ইমানেই এলাহ এলাহ লাগিছে। আৰু অঁ মোৰ কথা এটা শুনি আছ, মেকুৰীজনী শুনি আছে মোৰ কথা। ঐ মেয়া, হয় তোৰ নিচিনা হোৱা হ'লে য'তে ত'তে খাই ফুৰিব পৰা হ'লে, অ' ঘূৰি ফুৰি নিজে নবনাই নেমেলি। এইকেইদিন মোৰ ভাবি ভাবি কান্দি কান্দি মোৰ চকু ফুলি গ'লগৈ এইবিলাক কথা। এখন ইমান গৰমত পাপেই ৰ'দত এখন, আৰু ইয়াৰ মেকুৰীজনী বৰ্তমান মোৰ ওচৰতে বহি আছে, আৰু মই বৰ্তমান ভইচ অভাৰ কৰি আছোঁ দেই। আৰু এইকেইদিন যে ইমান গৰম পৰিছে ন, আৰু ৰাতি ৰাতি বৰষুণ দিছে, বৰ্তাকে হাবুদি আছে। ঐ ভীমে ধৰিছে, হেৰি অঁ ভীমক ধৰিছে যুধিষ্ঠিৰে, অঁ চৰি কি নাম কৈছিলে যে, এইটো চকু কণাৰ নাম কি আছিলে তোনো, অন্ধ আছিলে যে, ভীমক ধৰিছে যে, টিপি পিনে মাৰি পেলাওঁ কৈছিলে যে, সেইটো তাৰ বৰ্তাকটো যে মুখখন কেলে না ধুনু, তোমাৰ যাবলৈ মন গৈছে মানে ন, যাব পাৰিলি তো, অঁ যা, পেণ্ট ফটা গোটেই পোক, যা পেণ্ট বেলেগ এটা বদলাই ল'বি যা। ভিডিঅ' কৰিলে পলাই, ভিডিঅ' কৰিলে পলাই, এনেই অকণমান আগত পুৰা একশ্যন ফেকশ্যন দেখাই আছিলে। এয়া কি ধৰিলোঁ, আৰু এয়া হৈছে শ্ৰাদ্ধৰ প্ৰসাদ, মা পাপাৰ মানে মামীয়েক ঢুকাইছিলে তাত, এয়া শ্ৰাদ্ধৰ প্ৰসাদে প্ৰসাদে চাব যে ইমান ফল মূল, আৰু লগতে এয়া কল,
নাচপতি এৰিয়া জাহাজী কল আনকালে জাহাজী কল মই খাই ইমান ভাল পাওঁ প্ৰসাদত এটা দিয়ে মাত্ৰ তথাপি সেইটোকে বিচাৰি বিচাৰি লওঁ আজি ইমান দিনৰ খাবলৈ মন নাযায় বেছি হ'লে মানে কিবা লাগে আৰু মোৰ পেট পকাই ধৰিছে এইটো গোন্ধত আৰু এইখিনি যে বেয়া হৈ যাব দাইল বনাম বুলি ভাবিছোঁ বইল কৰি নহৰু দি সকামলৈ যোৱা মইতো ওলালোৱেই কি ৰখিব নোৱাৰিছা কেলৈ কোৱা যোৱা তাৰমানে তেতিয়াহ'লে